কেইদিনমানৰ আগতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিলে যে অখিল গগৈক শিৱসাগৰত শিৱসাগৰৰ ৰাইজে জয়ী কৰাই এতিয়া তেওঁলোকে পস্তাই আছে শিৱসাগৰৰ ৰাইজে এতিয়া ৰি থিংক কৰিছে শিৱসাগৰৰ ৰাইজে পুনৰ ভাবিছে যে অখিল গগৈক জিকাই ভুল কৰিলে নে কি সেইকাৰণে মই মোৰ কাৰ্যকালত কিমান কাম কৰিছোঁ তাৰ এখন ৰিপৰ্ট কাৰ্ড আজি প্ৰকাশ কৰি উলিয়াইছোঁ এইখন হ'ল ৰিপ'ৰ্ট কাৰ্ড এইখন হ'ল ৰিপ'ৰ্ট কাৰ্ড যোৱা আঢ়ৈটা বছৰত এতিয়া তিনি বছৰ হোৱাগৈ নাই সেইকাৰণে আঢ়ৈটা বছৰৰ শিৱসাগৰ বিধানসভা সমষ্টিত কৰা কাম কাজৰ এটা খতিয়ান ইয়াত দালি ধৰিছোঁ শিৱসাগৰ সমষ্টিত কৰা কাম কাজৰ এই খতিয়ান আমি চাৰি পৃষ্ঠাত আটাইবিলাকে অন্তৰ্ভুক্ত কৰিব পৰা নাই এই চাৰি পৃষ্ঠাৰ ভিতৰত আমি ইয়াত শিৱসাগৰ সমষ্টিত কৰা মূল কেইটামান কামৰ তালিকাখন আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ একাৱন্নটা কামৰ তালিকা ইয়াতে দাঙি ধৰিছোঁ প্ৰথম কামটো হ'ল ৰংঘৰ প্ৰকল্প এশ বিৰাল্লিছ কোটি টকাৰ ৰংঘৰ প্ৰকল্প ইতিমধ্যে আধাৰশিলা স্থাপন কৰা হ'ল আৰু ওঠৰ মাহৰ ভিতৰত এইটো সম্পূৰ্ণ কৰাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰংঘৰ প্ৰকল্প আধাৰশিলা স্থাপন কৰাৰ দিনাই মই ৰাজহুৱাকৈ অসমৰ মুখ্যমন্ত্ৰীক তলাতল ঘৰ প্ৰকল্প লাগিব বুলি অনুৰোধ কৰিছিলোঁ আৰু তলাতল ঘৰ প্ৰকল্প দিবৰ কাৰণে মই চাৰিবাৰ অসমৰ মুখ্যমন্ত্ৰীক সাক্ষাৎকাৰ স্মাৰক পত্ৰ দিছিলোঁ আৰু মোৰ দাবীৰ ভিত্তিত বা মোৰ অনুৰোধৰ ভিত্তিত অসমৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছে যে তলাতল ঘৰ প্ৰকল্প ৰংঘৰ প্ৰকল্পৰ দৰে তলাতল ঘৰ প্ৰকল্প স্থাপন কৰা হ'ব তলাতলঘৰ প্ৰকল্প ল'বৰ কাৰণে আমি চাৰিশ চল্লিছ বিঘাতকৈ অধিক মাটি অধিগ্ৰহণ কৰাৰ তিনিশ চল্লিছ বিঘাতকৈ অধিক মাটি অধিগ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছোঁ চৰকাৰীভাৱে অধিগ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছোঁ আৰু মাটি অধিগ্ৰহণ কৰাৰ সিদ্ধান্তই নহয় ৰংঘৰ প্ৰকল্পৰ নিচিনা এটা বিশাল প্ৰকল্প ল'বলৈ সিদ্ধান্ত লোৱা হৈছে আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰীয়ে তলাতল ঘৰ প্ৰকল্প লোৱা হ'ব বুলি ইতিমধ্যে ৰাজহুৱাকৈ ঘোষণা কৰিছে ৰংঘৰ প্ৰকল্পৰ দৰে তলাতল ঘৰ প্ৰকল্পত কিমান মাটি থাকিব মই অধিগ্ৰহণৰ মাটিৰ পৰিমাণটো গাই দিছোঁ চাৰিশ ছয়চল্লিছ বিঘা তিনি কোঠা বাৰ লোচা মাটি আমি অধিগ্ৰহণৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ চাৰিশ ছয়চল্লিছ বিঘা তিনি কোঠা বাৰ লোচা মাটি আমি পইচা দি কিনি ল'ম অধিগ্ৰহণ চৰকাৰীভাৱে যিটো মূল্য দিব লাগে মূল্য দি কিনি ল'ম আৰু তাৰপাছত এই চাৰিশ ছয়চল্লিছ বিঘা তিনি কঠা বাৰ লোচা মাটি কিনি লোৱাৰ পাছত এইটোতে আমাৰ দুশ সত্তৰ আশী কোটি টকা যাব হা এটা ডাঙৰ প্ৰকল্প তলাতল ঘৰ প্ৰকল্প লোৱা হ'ব তাৰপাছত অসমৰ মুখ্যমন্ত্ৰীক মই অনুৰোধ জনাইছিলোঁ যে ৰংঘৰৰ পৰা তলাতল ঘৰলৈ আহিবলৈ বহুত দূৰ হৈ যায় ৰাস্তা বহুত ঘূৰিব লাগে ৰংঘৰৰ পৰা তলাতল ঘৰলৈকে এই হিষ্টৰিক আমাৰ দুটা মনুমেণ্টছ হওক সংযুক্ত কৰাৰ কাৰণে এটা গ্ৰীণ কৰিডৰ নিৰ্মাণ কৰিব লাগে আমাৰ অনুৰোধৰ প্ৰতি সন্মান জনাই ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে ৰংঘৰ আৰু তলাতল ঘৰৰ মাজত এটা গ্ৰীণ কৰিডৰ স্থাপন কৰা হ'ব গতিকে মই তিনিটা প্ৰকল্পৰ কথা ক'লোঁ ৰংঘৰ প্ৰকল্প এশ বিয়াল্লিছ কোটি টকাৰ তলাতল ঘৰ প্ৰকল্প চাৰিশ ছয়চল্লিছ কোটি তিনি কোঠা বাৰ লোচা মাটিত অধিগ্ৰহণ কৰি অতি কমেও মই এতিয়া আনুমানিকহে কৈছোঁ অতি কমেও চাৰিশ কোটি টকাৰ এটা নতুন প্ৰজেক্ট হ'ব তলাতল ঘৰ প্ৰকল্প ৰংঘৰৰ পৰা তলাতল ঘৰলৈ গ্ৰীণ কৰিডৰ নিৰ্মাণ কৰা হ'ব ইতিমধ্যে আমাৰ শিৱসাগৰত থকা যিটো টাই মিউজিয়াম টাই সংগ্ৰহালয় সেই টাই সংগ্ৰহালয়টো পুনৰ নিৰ্মাণ কৰিবৰ কাৰণে অত্যাধুনিক ৰূপত পুনৰ নিৰ্মাণ কৰিবৰ কাৰণে এঘাৰ কোটি টকা ইতিমধ্যে চেংচন দিয়া হৈছে আৰু কাম চলি আছে আপোনালোকে দেখিছে ইতিমধ্যে খোটা চোটা উঠি মোটামুটি এটা পৰ্যায়লৈ গুচি গৈছে পাঁচ নম্বৰ শিৱসাগৰ পুখুৰীৰ পাৰৰ সৌন্দৰ্যবৰ্ধন আৰু কাষৰ পথ নিৰ্মাণৰ কাৰণে মুঠতে দহ কোটি তেৰ লাখ টকাৰ ইতিমধ্যে নিবিদা দিয়া হৈ গ'ল আৰু ইতিমধ্যে এজন ঠিকাদাৰক কামৰ আৱণ্টন আমি দি দিলোঁ এই নিৰ্বাচনৰ হেৰিটো শেষ হোৱাৰ লগে লগে মই আধাৰশিলা স্থাপন কৰিম আমাৰ শিৱসাগৰ পুখুৰীৰ পাৰৰ সৌন্দৰ্যবৰ্ধনৰ কাৰণে তাত কি কৰা হ'ব পুৰণি ভাগি যোৱা গোটেই যিবিলাক চাৰিসীমাৰ বেৰ আছে সেইবিলাক নতুনকৈ কৰা হ'ব তাত ষ্টীলৰ হেৰি দিয়া হ'ব বাৰবিলাক দিয়া হ'ব তাৰপাছত গোটেই ৰাস্তাটো নতুনকৈ বনোৱা হ'ব ডাঠকৈ বহকৈ ফুটপাথটোত আকৌ এখন নতুন ফুটপাথটো নতুনকৈ বনাই আকৌ ফুটপাথটোত হেৰি দি দিয়া হ'ব চাৰিওফালে মানে লোহাৰ আপোনাৰ বেৰা দি দিয়া হ'ব এনেকৈ শিৱসাগৰ পুখুৰীৰ সৌন্দৰ্যবৰ্ধনৰ সিদ্ধান্ত লোৱা হৈছে যমুনাৰ পৰিষ্কাৰ আৰু সৌন্দৰ্যবৰ্ধনৰ কাৰণে দহ কোটি টকাৰ প্ৰস্তাৱ লোৱা হৈছে শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে ইতিমধ্যে দিল্লীৰ আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়াৰ পুৰণি ডাইৰেক্টৰ প্ৰাক্তন ডাইৰেক্টৰ নৰিয়াল ডাঙৰীয়াৰ নেতৃত্বত এখন বিশেষজ্ঞ কমিটি গঠন কৰি অধ্যয়ন কৰি থকা হৈছে আৰু আশা কৰি থকা হৈছে যে অহা কেইমাহমানৰ ভিতৰতে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ টেণ্টেটিভ লিষ্টত আমি শিৱসাগৰক আনিব পাৰিম